মাহঁতৰ লগত মই বিয়া হৈয়ে ভুল কৰিলো মাই থেকাহঁতেও এতিয়া খোজকাঢ়ি আহিব লগা আছিল ডাঙৰ বাইদেউক দেখা নাই কি গাড়ী লৈ এইপিনি এই হকা আমি দুখীয়া মানুহ কি আমাৰ গাড়ী চাড়ীও নাই এই কিবাকে খোজকাঢ়ি পালোৱা সেন্টিয়া তলাপ আছে ৰোৱা পালোৱা অ ফুলালিয়াপা সৰু ভিনিটো না আমি আজি তহঁতৰ তাকে আহিলো দে ফোন চনো কৰিব নোৱাৰিলো না মোবাইল নাই বাহিৰৰ বোলে মোৰ মনত পৰি আছে দেউতাক লাগি দেউতা ভিতরে যাবো ফোন শোন আমরা আশা মায়ে খুরমা আশা বাপা দেখো নাই দে ব কে আইলি তন্দে ফোন চোন কৰি বেলাগে মানুহৰ ঘৰত আইলি ফোন নকৰাকে ফোন এটাও ল'বা নৰা এখেন্তি কৰিব পাৰা নাই তই হা আপিটো খেই ৰদে ৰদে খোজকাঢ়ি আনছা হা ফোনটোও কৰিব নৰা বা হৈছেক যাম মোবাইল এটা ফোন মাৰি দিওঁ আমি অলপ যোগাৰ পাতি কৰিব লাগিব আমি গৰীব মানুহ এতিয়া অকস্মাত কেনেকে কি খুৱাও হা সুধা ভাত খাই যাব লাগিব এই যে এইটো বৰা নাহা কচুৰ মুৰা আনছো গৰুক কিবা বেমাৰ হলে শাক দিব পাৰবি হওক হয় নেকি আৰু ইয়াতে ফল ফুল আছে আৰু এই কচুৰ লেতেৰাও আছে যা আনছো কিবা এটা বিচাৰি আনছো যা শান্তি আৰু আজি দে বাবু এই মোনাখন লৈ যা পাকঘৰত যা এই মাই এই তাতে কেইটামান দালি আছে সেকটা বনো আৰু এই তাতে খাৰে এটা দুটা আলু আছে সেকটা ভাজ আৰু মই এই বাপাক এটা ডিমে আনবে দিওঁ তাতে আমলেট বনো বনাই কেনে কৰি লৈ ভাতকেইটা খাই যা তই বনো এই মই বাপাক অলপ বাৰীটো চাফা কৰিব দিওঁ ৰ এই বাপা এই জচোন এই বাপা তই এটা কাম কৰ এই জংগাল গিডাল যি আছে এই জংগাল হেন্দি তই কাট আরে হাল ঢাকা থানটি দেখছে না সেইটো কাটি দিবি গম পাইছ নাই এখেন্তি তই চাফা চুফা কৰ মই আপিটো ভাতকেইটা বনা চিনে চাও এতিয়া তই চাফা কৰি থাক দেই এই দেউতাও আকলা মানুহ ফুলকালিয়াপাতো এনে ঘূৰি তৌতো খাই থাকে অলপমান চাফা কৰি দি যাওঁ বাৰ এটা আলু খেতি কৰবি আৰু দেউতাই ঐ মাই বনাইছে না ভাত আঞ্জা আনটি মই যিখিনি বনাব পাৰিছো সেইখিনি বনাইছে দেৰি কি আছে মই বাপাক মাতিলো ৰ ঐ বাপা দেউতা বাপা দেউতা এই বাপা হ'ব এই হেৰি কৰ থো এতে থৈছোন এই ভাতকেইটা খাবি শাক কেনে সোনকালে জাগেল যে তহঁতে খোজকাঢ়ি যাব লাগিব না গমছে নাপা যা এই বাপা এই দংকালত ভৰিত খান ধুলো হাত ভৰিত খিন্তি আৰু এই বাল্টিংটো অলপ চাইড কৰি থবি ৰাস্তাৰ কাষতে আছে এই চালা ঘৰতো কামটো করছে গো দিনটো আৰু হচ্ছে গাইলো তাতো একদিন শান্তি নাই কুৰমা খাবা আহিলো আজি এই দুখীয়া জীৱনটো এনেকুৱা দে হ'ব দে বহুত ধুলো ভৰি যাবি ভাত খালি জয় খালি নাপা খালো ভালে খালো বঢ়িয়া আঞ্জা ৰান্ধছে কিন্তু নিৰামিষ খাব লাগে মাহত একদিন বঢ়িয়া তে যাবি তে হা আমি দুটা অলপ খিনে গেছে আৰু নিজৰ যত্ন লবি ঠিক আছে দে হ'ব যা মাই লম যা বাবুকো বাবুকো কবি যত্নটো ল'বা যা